নমস্কাৰ। আজি এখন নোটিছ ওলাইছে, সেইটো নোটিছৰ বিষয়ে আমি এইটো ভিডিঅ'ত কথা পাতিম। আপোনালোকে যদি মোৰ এইটো চেনেল নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব। তেতিয়াহ'লে ব'লক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনালোকে নোটিছখন চাব পাৰিছে স্ক্ৰীণত। ইট হেজ বিন নোটিছ দ্য মেনি কেণ্ডিডেটছ হেভ এপ্লাই মাল্টিপল টাইমছ বাই পোৰ্টিং ডিফাৰেণ্ট টেট্ৰ নম্বৰ অ' ব্লিক টেট চাৰ্টিফিকেট নম্বৰ। যে কিছুমান কেণ্ডিডেট আপোনাৰ কি কৰিছে, দুই বা দুটা বা তিনিটা আপোনাৰ টেট চাৰ্টিফিকেট আছিল আৰু তেওঁলোকে আপোনাৰ তিনিবাৰ বা চাৰিবাৰকৈ এপ্লাই কৰিছে। যিমানখিনি চাৰ্টিফিকেট নাম্বাৰ আছে সিমান টাইমছ আপোনাৰ এপ্লাই কৰিছে। ধৰক কোনোবা এজন কেণ্ডিডেটৰ দুটা টেট চাৰ্টিফিকেট আছে, তেওঁ টোটেল ছটা ডিষ্ট্ৰিক্টত এপ্লাই কৰিছে। আপোনালোকে সেইসকল কেণ্ডিডেটে কি কৰিব লাগিব, ইয়াত দুটা আপোনাৰ ষ্টেপ দি আছে। কেণ্ডিডেট ৰিকুৱেষ্ট টু ছেলেক্ট অনলি ওৱান এপ্লিকেশ্যন আই ডি। আপুনি যদি দুটা বা তিনিটা আপোনাৰ এপ্লিকেশ্যন কৰিছে তেতিয়াহ'লে আপুনি এটা আই ডি ছিলেকশ্যন কৰক। আৰু কি কৈছে, দ্য কেণ্ডিডেট এলছ' ৰিকুৱেষ্ট টু ছাবমিট প্ৰিফেয়াৰ অফ দ্য পোষ্ট, যে আপুনি যদি এল পি আৰু ইউ পিৰ ক্ষেত্ৰত এপ্লাই কৰিছে তেতিয়াহ'লে প্ৰিফেয়াৰ দিয়ক। যদি আপুনি ধৰক ইউ পিত কৰিব বিচাৰে তেতিয়াহ'লে ইউ পি প্ৰিফেয়াৰ ওৱান দিয়ক। যদি এল পি কৰিব পাৰে তেতিয়াহ'লে এল পি প্ৰিফেয়াৰ টু দিয়ক। যদি আপোনাৰ প্ৰথম প্ৰিফেয়াৰত যদি নাম আহি যায় তেতিয়াহ'লে এল পিত নাম নাহে। আৰু যদি আপোনাৰ এল পি ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়ে, যদি এল পিত নাম আহি যায়, আৰু ইউ পি যদি ছেকেণ্ড প্ৰিফাৰেঞ্চ দিয়ে, আৰু যদি এল পিত নাম আহিলে ইউ পিত নাম নাহে, আপুনি যিটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিব সেইটোত নাম আহিব আৰু এটা অট'মেটিকলি কেঞ্চেল হৈ যাব। আৰু এইটো কাম আপোনাৰ 10 তাৰিখৰ পৰা 12 তাৰিখৰ ভিতৰত কৰিব লাগিব। তেতিয়াহ'লে কথা হ'ল, আপুনি যদি যে দুটা বা তিনিটা চাৰ্টিফিকেট দি এপ্লাই কৰিছে যে বেলেগ বেলেগ ডিষ্ট্ৰিক্টত, ধৰক তিনিটা চাৰ্টিফিকেট দুটা নটা ডিষ্ট্ৰিক্টত এপ্লাই কৰিছে, তেতিয়াহ'লে আপুনি এটা ডিষ্ট্ৰিক্ট ছিলেকশ্যন কৰক বা এটা আই ডি ছিলেকশ্যন কৰক। আৰু আপুনি যদি এল পি ইউ পি দুটা ক্ষেত্ৰত দুয়োটা আপোনাৰ পাছ কৰিছে বা এপ্লাই কৰিছে দুয়োটাৰ কাৰণে, তেতিয়াহ'লে আপুনি প্ৰিফেয়াৰ দিয়ক। প্ৰিফেয়াৰ দিয়ক যদি আপুনি কোনটোত আপুনি পালে চাকৰি কৰিব, যদি ইউ পিত চাকৰি কৰিব নে এল পিত চাকৰি কৰিব। এনেকুৱা হয় যে আগতে এনেকুৱা হৈছে, কাৰোবাৰ নাম আপোনাৰ এল পিটো আহি যায়, ইউ পিটো আহি যায়, তেওঁ ইউ পি লয়, এল পিটো আপোনাৰ ভেকেণ্ট থাকি যায়। সেইকাৰণে এইটো কাম কৰিছে, বহুত ধুনীয়া কাম কৰিছে, বহুত ভাল হৈছে, ক'বলৈ গ'লে গুড নিউজ হয়। কাৰণ এইটো কৰাৰ পিছত আপোনাৰ বহুতো কি হ'ব, কাট আপ আৰু বহুত কমি পাব। কি হোৱাৰ কাৰণে, যোৱাবাৰ ধৰক আপোনাৰ বহুতৰ নাম, ধৰক 50 পোষ্ট বা 100 পোষ্ট, 100 পোষ্টৰ যদি আপোনাৰ ইউ পি লয় আৰু নামটো এল পিটো আহি যায়, এল পিটো আহি যায়, তেতিয়াহ'লে ইয়াত আপোনাৰ 50 পোষ্ট আপুনি কি কৰিছে, ক্লজ কৰি ৰাখিছে, বন্ধ কৰি ৰাখিছে। কিন্তু এইখিনি পোষ্ট বেলেগে পালেহেঁতেন, কাৰণ তেওঁ নাম ইউ পিতে আহিছে, তেওঁ ইউ পিত কৰিব, এল পিত নকৰে। সেইমতে এইটো কৰাৰ কাৰণে কি হ'ব, তেওঁ ইউ পিত কৰিব, ইউ পিতে থাকিব, এল পি বেলেগে পাব, এইবাৰ এইটো হ'ব। কাৰণ কি হ'ব, প্ৰেফাৰ ৱাইজ দিছে, তেতিয়াহ'লে আপোনাৰ প্ৰেফাৰ হ'ব, যেতিয়া ধৰক ফাৰ্ষ্ট প্ৰেফাৰেঞ্চ দিলে এল পি, তেতিয়াহ'লে ইউ পিত নাম নাহে, কাৰণ ইউ পি ছেকেণ্ড প্ৰেফাৰেঞ্চ থাকিব। প্ৰথম প্ৰেফাৰেঞ্চত নাম আহিলে ছেকেণ্ডত নাহে। আৰু ধৰক ইউ পি ফাৰ্ষ্ট প্ৰেফাৰেঞ্চ দিলে আপোনাৰ এল পিত নাম নাহে, কাৰণ ফাৰ্ষ্ট প্ৰেফাৰেঞ্চ দিলে ছেকেণ্ডততো নাম আহে নাহে, এইটো সকলোৱে জানে। এইটো কাম 10ৰ পৰা 12 তাৰিখৰ ভিতৰত কৰিব লাগিব। তেতিয়াহ'লে এইটো আমাৰ কাৰণে গুড নিউজো হয়, যিসকলৰ পাৰ্চেণ্টেজ অলপ কম আছে। তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব সকলোকে, যিসকল আপোনালোকে জানাত আছে যে আপোনালোকৰ তেওঁলোকৰ টেট চাৰ্টিফিকেট দুটা বা তিনিটা তেওঁলোকে বেলেগ বেলেগ আপোনাৰ ডিষ্ট্ৰিক্টত এপ্লাই কৰিছে। আপোনালোকৰ চিনাকি থাকিলে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি তেওঁলোকক কৈ দিব যে আপোনালোকে লগ ইন কৰি এটা আই ডি ছিলেকশ্যন কৰক, আৰু যদি এল পি ইউ পি দুয়োটা পাছ কৰিছে তেতিয়াহ'লে পোষ্ট ছিলেকশ্যন কৰক। আজিৰ ভিডিঅ'টো ইমানখিনি আছিল, ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। ধন্যবাদ।